Hello everyone, so welcome to my mini blog. Aur aaj hi main aap logo ka mo din tour bhi ek video loye ni so mane ma ko jao ki karu gutte ikhni aap logo ka dekho amar pratham re ma haji kase ahi gosu direct nam ghorot mane nam ghorot amar nam ghorot mane hoye se bhagavat pathe goti ki ahi golu ar bhagavanor sat sake ko jolai lelu krishna krishna prabhu sokolu re bhal hok aro tar pradam tar ek randhoni hatole ahi su sa khabole aro sa dise kahor pati to tamam gorom he goti ki ma ma kof cup ta ani bokolu aro খাবলে তাৰ পৰা বাহিৰত উলাই আহিলোঁ আৰু এইফালে বনি আছে খানা আৰু যিহেতু ভাগৱত পাঠ হৈছে গতিকে বেলেগ নামঘৰৰ পৰা ভকতসকলক নিমন্ত্ৰণ কৰা হৈছিলে আৰু এইফালে তেওঁলোকক সম্বৰ্ধনা বি জনোৱা হ'ল আৰু এইফালে যিগৰাকীয়ে ভাগৱতখন ব্যাখ্যা কৰিব তেওঁ আহি উপস্থিত হৈছেহি আৰু তেওঁকো সম্বৰ্ধনা জনোৱা হ'ল আৰু ভাগৱত পাঠ আৰম্ভ হোৱাৰ আগত এইদৰে বাবা সবাইকে আলোকে উৰুলি দিয়া হৈছে এইফালে আকৌ নামাচাৰ্যজনে ভাগৱতখন খণ্ড খণ্ড কৰি পঢ়ি আছে এইফালে তেখেতে ব্যাখ্যা কৰি আছে প্ৰথম অৱস্থাত বাইবেলে কৈছে যে প্ৰথম অৱস্থাত শব্দ আছে শব্দৰ লগত ঈশ্বৰ আছে ঈশ্বৰো শব্দৰ লগত আছে গতিকে শব্দকে ঈশ্বৰ বুলি কয় আৰু এইফালে সকলো ভকতকে আধা ঘণ্টা সময় জিৰণি দি তেখেতসকলক ভিতৰলৈ মাতি নিয়া হ'ল চাহ জলপান খাবলৈ আৰু মই এটা ফুল্লি ভিডিঅ' এটা আপলোড কৰিম লগত ফেচবুকতো দিম লগতে ইউটিউবতো দিম সকলোৱে চাব বুলি আশা থাকিল ভাল পাব ভিডিঅ'টি আৰু মই ইয়াৰ পৰা নামঘৰৰ পৰা এটা বিদায় লৈ বেলেগ এটা জেগালৈ গৈ আছোঁ আপোনালোকক দেখুৱাম বাৰু ক'লৈ যাম আৰু এইফালে লগৰজনী ঘৰলৈ আহি মেলি চাহ এটা খালোঁ তাৰ পৰা আকৌ বাণীপুৰত আমাৰ বাণীপুৰত মানে বিহু কৰ্মশালা হৈ আছিলে আজি যিহেতু লাষ্ট গতিকে আহি গ'লোঁ চাবলৈ আৰু এইফালে বৰ বিহুতী হিমাদ্ৰী দত্ত তেখেতেৰ বিহু কৰ্মশালাখনত এসপ্তাহ কাৰণে প্ৰশিক্ষক হিচাপে আছিলে সেই গতিকে শেষৰটো দিনা তাইও নাচি দিলে আৰু আজিৰ দিনটো ভিডিঅ' এইকণেই আছিলে চ' কেনেকুৱা পালে জনাব বাই বাই